হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু সমীৰ টি এছ কে ত' আপোনালোকে নিশ্চয় জানে যে মৰাণ মহোৎসৱ আহি আছে অহা পঁচিছ ছাব্বিছ সাতাইছ আৰু আঠাইছ তাৰিখ সেই চাৰিদিনীয়া কাৰ্যসূচীৰে কি হ'ল মৰাণ মহোৎসৱ আহি আছে আপোনাৰ মাকুম বালিজানত ইয়াতে তো কেনেকুৱা কেনেকুৱা কি কি প্ৰস্তুতি চলি আছে তো আপোনালোকক দেখাম আজি আৰু মৰাণ মহোৎসৱত কি হৈছে চব বংশৰে মানে এটা এটা ঘৰ বনাইছে তো সেইটো কি হ'ল আমাৰো আমাৰ যিহেতু বুৰুকচুতীয়া বংশ বুৰুকচুতীয়া বৰা বংশ হয় সেইকাৰণে আমাৰো এটা ঘৰ বনাবলৈ আহিছোঁ আজি তো আমাৰ ইয়াত গোটেই মানুহবিলাক লাগি আছে আৰু আপোনালোককো দেখাম আৰু বেলেগ বেলেগ বংশবিলাকৰো ঘৰ বনাই আছে তো কেনেকুৱা কিনো বনাইছে আৰু মৰাণৰ ঘৰবিলাকনো কেনেকুৱা ধৰণৰ বনাই আছে তো আপোনালোকক অকণমান দেখাম আজি আৰু যিহেতু পঁচিছ তাৰিখৰ পৰা আহিলে আপোনালোকে গম পাবই যে কেনেকুৱা কেনেকুৱা কি কি হয় ত' আজি অকণমান দেখাম তো চাওক বাৰু এইফালে মৰাণৰ নামঘৰ বনাইছে আৰু এইফালে চাওক গোটেইফালে এইফালে গোটেইখিনি দেখিছে নহয় এইবিলাক চব বংশৰে প্ৰতিটো বংশৰে মানে মৰাণৰ যিমান বংশ আছে প্ৰায়বিলাকৰে এটা এটা ঘৰ বনাইছে এইফালে চবফালে আৰু এইবিলাক গোহালি ঘৰ হ'ব এইটো ভঁৰাল এনেকুৱাকে কিবা কিবি বনাই আছে আৰু এইফালে চবফালে দেখিছে এটা এটা ঘৰ বনাই আছে আৰু এতিয়া আপোনালোক প্ৰথমতে গৈ কিনে আমাৰ যিটো ঘৰ বনাই আছে আমাৰ বংশৰ ঘৰ ত' সেইটো দেখাই আছোঁগৈ ৰ'ব ত' আৰু এইটো দেখিছে এইটো হৈছে বুৰুখচুতীয়া বৰা বংশাৱলী ঘৰ আৰু এইফালে দেখিছে গোটেইখিনি মানুহখিনি চবেই কামত লাগি আছে পূৰা এইবিলাক মানে ঘৰতে বনাই মেলি লৈ অহা হৈছে কিন্তু ইয়াত অকল মানে লগাই দিয়া হ'ব আৰু প্ৰায় এইবিলাক চব বাঁহ ধুনীয়াকৈ কাটি মেলি লৈ অহা হৈছে এইফালে চাওক চবেই লাগি আছে কামত আৰু এইফালে আৰু এইফালে ওচৰত দেখিছে নহয় এইবিলাক বেলেগ বেলেগ বংশৰ ঘৰ আহি আছে আৰু এইফালে এখন চেণ্ডেলাই বনাই আছে আৰু এইবিলাক দেখিছে নহয় বেলেগ বংশৰ ট্ৰেক্টৰত লৈ আহিছে বাঁহবিলাক চব কাটি মেলি ধুনীয়াকৈ লৈ আহিছে ইয়াত অকল লগাবহি মানে আৰু এইফালে কেনেকুৱাকৈ বনায় তো মৰাণৰ ঘৰটো বনাই কমপ্লিট হ'ব তাৰপিছত আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ কেনেকুৱা নহ'ব তো এইফালে মোৰ লগত আছে এইফালে পাৰ্থো আছে দেই আৰু মানুহ আহি আছে বহুতখিনি আৰু এইটো দেখিছে নহয় এইটো হৈছে মৰাণৰ নামঘৰ আৰু ইয়াত চাওক কি ডাঙৰ ডাঙৰ বাঁহৰ মানে এইবিলাক ৱাব বানেই কি বুলি কয় নাজানো দেই ভালকৈ আপোনালোকে জানিলে ক'ব এনেকুৱা বাঁহ দি মেলি ধুনীয়াকৈ বনাই দিছে আৰু কি ধুনীয়াকৈ বনাইছে চাওকচোন পূৰা বঢ়িয়াকৈ আৰু ওপৰলৈ চাল তাল লগাবলৈ আছে আৰু বহুতখিনি কাম বাকী আছেগৈ এইটো যেতিয়া বনাই কমপ্লিট হ'ব তেতিয়াহে মজা লাগিব আৰু মই যিহেতু আপোনালোকক অকণমান অকণমান দেখাম মানে এতিয়াতো কমপ্লিট নাই হোৱা ন বনাই সেইকাৰণে অকণমান অকণমান দেখাম আৰু এইফালে দেখিছে নহয় সেই দূৰৰ পৰা এইফালে গোটেইখিনিত মানে ইয়াতো বনাব লাগি আছে দেই আৰু এইফালে গোটেই বনাই আছে ঘৰবিলাক আৰু এইটো ঘৰ দেখিছে নহয় আৰু মৰাণ মানুহৰ ঘৰৰ বেৰবিলাক চাওক কেনেকুৱাকৈ এতিয়া মানে এনেকুৱা পথালি টাইপত দিয়া এনেকুৱা এনেকুৱাকৈ কেঁচিয়া কেঁচিয়াকৈ এইটো আগতে কি কাৰণে দিছিলে বোলে আগতে যিহেতু মৰাণ মানুহৰ ঘৰবিলাক প্ৰায় জংঘল টাইপৰ জেগাত আছিলেতো জংঘল টাইপৰ জেগাত কি হয় তেতিয়া বাঘ পূৰা ওলাইছিলে বুলি কৈছে বাঘ ওলাওঁতে কি হ'ল বাঘে মানে এনেকুৱা এনেকুৱাকৈ বেইখিনি এৰাই পিনি ভিতৰত সোমাবলৈ বিচাৰে কিন্তু কি হ'ল এনেকুৱা ধৰণৰ এনেকুৱাকৈ যদি বনোৱা হয় ন তেতিয়াহ'লে এইবিলাক এনেকুৱাকৈ এৰাব নোৱাৰে ন এনেকুৱাকৈ এৰাব লাগিব তললৈ সেইকাৰণে এইবিলাক এৰাব নোৱাৰিবৰ কাৰণে এনেকুৱাকৈ বেৰবিলাক দিছিলে বোলে তো চাওক আপোনালোকে যিমান ঘৰ দেখিব চব ঘৰ এনেকুৱা টাইপৰে থাকে আৰু এইটো দেখিছে সদৌ মুদৈ গয়া বংশাৱলী এনেজৰীখন ঘৰ মানে চব বংশৰে এইটো ডিমৌ খাটো নি কি হয় ময়ো নাজানো দেই মৰাণৰ কিমান বংশ আছে কি ইয়াত মানে ঘৰখিনি কেতিয়া বনাই কমপ্লিট হ'ব ন চবৰে লিখা থাকিব তেতিয়াহে গম পাম আৰু এইবিলাক চব চবেই লাগি আছে ইমান টুকুৰা ইমান টুকুৰাকে দিছে চবকে চব বংশৰে বনাবৰ কাৰণে আৰু কিমান এটা ডাঙৰ এৰিয়াত বনাইছে চাওক এইফালে কিমান দূৰলৈকে আছে এইফালে গোটেই এৰিয়াটো ডাঙৰকৈ এৰিয়া আৰু এইফালে চাওক নৱলা দিছে এইটো নৱলা বুলি কওঁ আমি আপোনালোকে কি বুলি কয় নাজানো এইফালে জেৰুৱা মাৰি মেলি ধুনীয়াকৈ নৱলা লগাই দিছে আৰু এইফালে চাওক এইবিলাকো বনাই আছে মানে এতিয়ালৈকে কমপ্লিট নাই হোৱা বনাই বনাই মেলি বনাই আছে আৰু এতিয়া আৰু এইফালে গোটেই ডাঙৰ এৰিয়া যিহেতু অহা পঁচিছ তাৰিখৰ পৰাহে আছে সেইকাৰণে এতিয়ালৈকে কমপ্লিট নাই হোৱা বনাই আছে লাহে লাহে আৰু যেতিয়া বনাই কমপ্লিট হ'ব তেতিয়ালৈকেতো আপোনাক আপোনালোকক আকৌ দেখামে আৰু আপোনালোকেও আহিব ইয়াত চাবৰ কাৰণে গোটেই জনগোষ্ঠীৰ মানুহবিলাকে আহিব ইয়াত চবেই চাবলৈ আহিব গোটেই মানে হেভি হ'ব আৰু আৰু দূৰৰ দূৰৰ পৰা আহিব বুলি শুনিছোঁ আৰু এইফালে দেখিছে নহয় জেচিপি পূৰা ধুনীয়াকৈ কামত লাগি আছে আৰু এইফালে এইটো এইটো মঞ্চ বনাই আছে দেই মঞ্চটো ধুনীয়াকৈ ইয়াতে বনাব মানে এইফালে আৰু পূৰা কামত লাগি আছে মানে পঁচিছ তাৰিখলৈকে পূৰা চব ওলাই মেলি কমপ্লিট হৈ যাব এইফালে চাওক আৰু এইফালে দেখিছে এইফালে এটা আছে টঙি ঘৰ বনাই থৈ দিয়া আছে মানে এনেকুৱা ধান চান কিবাকিবি ৰখিবৰ কাৰণে আগতে টঙি ঘৰ এনেকুৱাকৈ বনাই লৈছিলে ন সেইকাৰণে এইবিলাক টঙি ঘৰো বনাই দিছে চাওক অকল সেইটো বুলি নহয় আৰু ঢেৰ ক'ৰবাত ক'ৰবাত টঙি ঘৰ বনোৱা আছিলে আগতে তো সেই টঙিঘৰো বনাই দিছে সেইফালে ধুনীয়াকেই ওপৰত উঠি মেলি ধুনীয়াকৈ চাব পাৰিব আৰু সেইফালে দূৰত কিবা এটা বনাই আছে তো আপোনালোকক দেখাই থাকিম ৰ'ব কি কি বনাই আছে আৰু এইফালে চাওক গোটেই মানুহবিলাক মানে প্ৰায় চবেই বনাই আছে আৰু পূৰা বঢ়িয়াকৈ চবেই নিজৰ নিজৰ বংশৰ ঘৰ বনাই আছে আৰু বেলেগ বেলেগো কাম চলি আছে আৰু সেইফালে আছে মেলা বহিব সেইফালে মেলা মানে এইফালে দোকান পোহাৰবিলাক চব বহিব এইফালে ত' দেখামগৈ ৰ'ব কেনেকুৱাকেনো বহিব কি কি আৰু এইফালে দেখিছে নহয় ইয়াতো ধুনীয়াকৈ ঘৰ এটা বনাইছে কি ঘৰ মইও নাজানো দেই আপোনালোকে যেতিয়া বনাই কমপ্লিট হ'ব তেতিয়াহে গম পামগৈ কেনেকুৱা কি কি বনাইছে চাওক কি ধুনীয়াকৈ লাগিছে পূৰা বঢ়িয় লাগিছে মানে ডাঙৰ ডাঙৰ বাঁহৰ বনাই থৈছে আৰু ওখকৈ ভেটিও তুলি লৈছে এইটো পূৰা ওখকৈ তো আৰু এইফালে দেখিছে নহয় প্ৰায় মানে বনাই বনাই কমপ্লিট হৈ গৈছেগৈ এইফালে চাওক বেৰ দুখন হৈ গ'ল এইফালে এখন সেইফালে এখন বনাই আছে আমাৰো এনেকুৱাকৈ দিছে চাওক বেলেগৰ যেনেকুৱাকৈ দিছে চব মৰাণ মানুহৰ মানে এনেকুৱা ছিষ্টেমৰে হ'ব আৰু ওপৰফালে চাওক ঘৰটো এতিয়া চোৱা ষ্টাৰ্ট কৰি দিছে পূৰা তো চাই কমপ্লিট হৈ লওক এতিয়া খানা বনাব লাগিব এইফালে খানা খানা বনাই মেলি ত' বাকী আপোনালোকক দেখাই থাকিম আৰু ত' এইফালে পুৰা খানা বনাই আছে এইফালে এইটো ৰান্ধনি আৰু এইফালে পুৰা চব্জি কাটি থকা চব্জি আৰু এইফালে ঘৰ চাওক প্ৰায়খিনি কমপ্লিট হৈ গ'লগৈ আৰু অকণমান বাকী আছেগে তো আমি প্ৰথম যেতিয়া পাইছিলোঁহি নহয় তেতিয়া মানুহ চাওক একেবাৰে কমতি আছিলে আপোনালোকে ভিডিঅ'ত চাই গম পাইছে আৰু এতিয়া চাওক এইফালে কিমান মানুহ হৈ গ'ল দেই এইফালে গাড়ী চাওক গাড়ী পূৰা লাইন লাগি গ'ল এইফালে চবফালে গাড়ীয়ে গাড়ীয়ে আৰু গোটেই মানুহে মানুহ ফুল হৈ গ'ল এতিয়াই মানুহ ইমান ফুল পিছত কিমান মানুহ ফুল হ'ব আপোনালোকে নিজে গম পাইছেই তো গতিকে আপোনালোকে আহিব তো মজাকৈ চাবহি পাৰিব ধুনীয়াকৈ বস্তুবিলাকতো চাওক এইফালে মানুহ পুৰা লাগি আছে এইফালে কামত আৰু ইয়াত যিহেতু বহুতখিনি গামোচা লাগিব ন সেইকাৰণে কি হ'ল এনেকুৱা শিপিনী গোটবিলাকত তাত ববলৈ দিছে আৰু এইফালে দেখিছে এইখন বৰ তৰাণী ইয়াত আৰু এইফালে চাওক ইয়াত তাত বৈ আছে পুৰা মৰ দিলাক চাওক মৰাণ গামোচা শিপিনী গোটেই চাওক কি ধুনীয়াকে এইবিলাক কিমান বিলাক গামোচা বেছি আপোনালোকক কিমান অৰ্ডাৰ দিছে দুশ দুশ খন এতিয়ালৈকে কিমানখন হলগে আৰু এইফালেও তিনিখন তাত লগাই থৈ দিছে ধুনীয়াকৈ আৰু ইয়াতে তিনিখনত লগাই পূৰা এইফালেটো এইখিনি কমপ্লিট হৈ গ'ল ধুনীয়াকৈ ফুল বাচি দিছে চাওক আমি এটা আধ্যাত্মিক অনুষ্ঠান এটা ৰাখিছোঁ ইয়াতে সকলোৱে অংশগ্ৰহণ কৰিব তাৰপিছতে আমাৰ অনুষ্ঠান আছে প্ৰতিভা আছে বিভিন্ন ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত সংস্কৃতিৰ ক্ষেত্ৰত ক্ৰীড়াৰ ক্ষেত্ৰত অন্যান্য ক্ষেত্ৰত যিসকলে আমাক গৌৰৱান্বিত কৰিছে পাৰদৰ্শিতা তেওঁলোকে দেখাইছে তেওঁলোকে প্ৰতিষ্ঠা লাভ কৰিছে প্ৰতিষ্ঠা লাভৰ কাৰণে সক্ষম হৈছে এই ধৰণৰ বিশিষ্ট আমাৰ ডেকা শক্তিক লৈ এটা ডেকা চাং নামেৰে আমি এটা অনুষ্ঠান ৰাখিছোঁ আৰু এই অনুষ্ঠানটো অত্যন্ত আকৰ্ষণীয় তাৰপিছতে আপোনালোকে জানে যে আটাইতকৈ আকৰ্ষণীয় অনুষ্ঠানটো হৈছে পাঁচ হেজাৰগৰাকী আমাৰ নাচনীয়ে ইয়াতে মৰাণ বিহু প্ৰদৰ্শন কৰিছে পাঁচ হেজাৰজনী নাচনী অভূতপূৰ্ব হ'ব আৰু সকলো অসমবাসী ৰাইজক ইয়াতে আহ্বান জনাইছে এশগৰাকী আমাৰ আয়তীয়ে ফেৰী পৰিৱেশন কৰিছে এহেজাৰগৰাকী এহেজাৰগৰাকী আয়তী ফেৰী পৰিৱেশন কৰিব এইটো এটা আমাৰ সুন্দৰ অনুষ্ঠান হ'ব এইধৰণে আমি অনুষ্ঠানসমূহ ৰাখিছোঁ তাৰপিছতে আমাৰ সাতাইছ তাৰিখে অনুষ্ঠিত হ'ব বৰাং ছাত্ৰ সন্থাৰ অধিৱেশনৰ লগত সংগতি ৰাখি অসমৰ আমাৰ দুশটা জাতীয় আৰু জনগোষ্ঠীয় সংগঠন ইয়াতে অংশগ্ৰহণ কৰি বিশিষ্ট ছাত্ৰীসকলে অংশগ্ৰহণ কৰিব তাৰপিছত সেই অনুষ্ঠানটোতে আমাৰ অসমৰ সমন্বয় স্থললৈ পৰিণত হ'ব এই স্থানটোত জনসাসকলৰ ক্ষেত্ৰখন যাতে আমি আৰু এইফালে দেখিছে এইটো হৈছে গোহালি ঘৰ আৰু এইফালে এইটো দেখিছে নহয় এইটো হৈছে গঁৰাল ঘৰ আৰু ইয়াতে উমনি দিবৰ কাৰণে ধুনীয়াকৈ চবতে বস্তু এটা দি থোৱা আছে আৰু ইয়াতে মানে এনেকুৱা কি কি হয় কণী পাৰে ন কুকুৰাই কণী পাৰিবৰ কাৰণে এইটো চাওক যি ধুনীয়াকৈ বনাই থৈ দিছে এতিয়া কণী পাৰি মেলি মানে এনেকুৱাকৈ থাকিব আৰু আৰু এইটো কি ঘৰ বনাইছে নাজানো দেই আৰু এইফালে এটা জুই জ্বলোৱা ঘৰ এইটো মানে মৰাণ মানুহৰ এক্সট্ৰাকৈ এটা জুই ফুৰা ঘৰ থাকে এইটো হৈছে জুই জ্বলোৱা ঘৰ আৰু এইফালে দেখিছে এইটো হৈছে ছাগলী গঁৰাল ছাগলী মানে এনেকুৱাকৈ দেখিছে নহয় ছাগলী এইফালৰ পৰা উঠি মেলি ছাগলীৰ ভিতৰত মাৰিব পাৰিব আৰু এইটো দেখিছে এইটো হৈছে ভঁৰাল ঘৰ এইটো চাওক মনত মানুহৰ ভঁৰাল ঘৰ কেনেকুৱা টাইপৰ থাকে আৰু এইফালে তলত দেখিছে নহয় তলত মানে এনেকুৱা ডাঙৰ ডাঙৰ কাঠৰ এনেকুৱা ছিষ্টেমত আছিলে আগতে আৰু এইটো ভঁৰাল ঘৰ আৰু অথুনি চাওক উঠুনি মানুহ একদমেই কম আছিলে এতিয়া চাওক মানুহ কিমান ভিৰ হৈ গ'ল পূৰা চবফালে চবৰ ঘৰকেইটামানে এতিয়া ফটাফট বনত লাগি গৈছে চবে আৰু ইয়াতে যিহেতু বহুতখিনি নাচনী মানে তাত নোচোৱা হ'ব তো সেইকাৰণে কি হ'ল এতিয়া বিহু আখৰা চলি আছে আৰু এইফালে পৰা আপোনালোকক অকণমান দেখাই দিছোঁ